ৰজা আৰিমত্তই বন্ধুৱা গড়আলিৰ ভগ্নাৱশেষ আৰু এটি ৰাজহুৱা পুখুৰীৰ বিষয়ে। মই সিদ্দিক, আপোনাৰ ভাই। ভিডিঅ'টি চাই ভাল লাগিলে নিশ্চয়কৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব, যাতে মই মটিভেট হৈ আৰু ভাল ভাল ভিডিঅ' বনাই আপোনাৰ লোকৰ ওচৰলৈ লৈ আহিব পাৰোঁ। 1365 খ্ৰীষ্টাব্দৰ পৰা 1385 খ্ৰীষ্টাব্দৰ মাজত তৈয়াৰ কৰা এই আৰিমত্ত গড় আৰু পুখুৰী ভিডিঅ'টিত আপোনালোকক ঐতিহাসিক মাদৈকাটা গাঁৱৰ সৈতে সংলগ্ন হৈ থকা গড়আলি আৰু মাদৈকাটাত অৱস্থিত পুখুৰীটো দেখুওৱা হৈছে। প্ৰায় 40 কিলোমিটাৰ দৈৰ্ঘ্যৰ গড়আলিটোৰ ভগ্নাৱশেষ আপোনালোকে মাদৈকাটালৈ আহিলে স্বচক্ষে দেখিবলৈ পাব। প্ৰাৱতমতে মাদৈকাটাতে আৰিমত্ত ৰজাই ৰাজধানী পাতিছিল আৰু বহি ৰাজ্যৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ এই 400 কিলোমিটাৰ দৈৰ্ঘ্যৰ গোল আকৃতিৰ গড়আলিটো নিৰ্মাণ কৰি উলিয়াইছিল, যিটো গড়ৰ ভগ্নাৱশেষ আজিও বিদ্যমান। ঐতিহাসিক মাদৈকাটা গাঁও বাক্সা জিলাৰ অন্তৰ্গত তামোলপুৰ চাব ডিভিশ্যনৰ অন্তৰ্গত গাঁৱৰ বাহা মৌজাৰ এখন ঐতিহাসিক গাঁও। ৰঙিয়াৰ পৰা 10 কিলোমিটাৰ, আকোকুৰেশ্বৰৰ টাউনৰ পৰাও 10 কিলোমিটাৰ হ'ব। যিটো গড়ৰ ভগ্নাৱশেষ আজিও বিদ্যমান, খন্দিগড়, ঢেপাৰ গাঁও, তুলসীবাৰী, বৰঘুলী আদি বিভিন্ন গাঁও সামৰি এই গড়টোৰ ভগ্নাৱশেষ বিদ্যমান। 1385 খ্ৰীষ্টাব্দত গড়ৰ নিৰ্মাণ কাৰ্যৰ অন্ত ধৰিলে গড়টিৰ আজিৰ তাৰিখত নিৰ্মাণৰ বয়স প্ৰায় 650 বছৰ হ'ব। গড়ৰ ভিতৰত প্ৰজাৰ খোৱাপানীৰ অভাৱ দূৰীকৰণাৰ্থে কেইবাটাও পুখুৰী খন্দাইছিল, যিবোৰ পুখুৰীৰ অৱশিষ্ট আজিও বিদ্যমান। তেনে এটি পুখুৰী মাদৈকাটা গাঁৱৰ ভিতৰত থকা আৰিমত্ত ৰাজহুৱা পুখুৰী। 22 বিঘা মাটিকালিৰ পুখুৰীটো নেদেখিলে আপুনি বিশ্বাস কৰিবলৈকৈ টান পাব। আৰিমত্ত বাহুবলী ৰজা আছিল। তেওঁ গৌৰেশ্বৰ ধৰ্মৰাণৰ নাতি তাম্ৰধ্বজৰ পুত্ৰ আছিল। 1365 পৰা 1385 খ্ৰীষ্টাব্দলৈ তেওঁ ৰাজত্ব কৰিছিল। তেওঁ একেৰাহে 20 বছৰ কাল ৰাজত্ব কৰিছিল। আৰিমত্তই ৰজা ইন্দ্ৰনাৰায়ণক হত্যা কৰি কমতাপুৰৰ ৰজা হৈছিল। পিছলৈ আৰিমত্তই ৰাজধানী সলনি কৰি ৰঙিয়াৰ পৰা মাত্ৰ 10 কিলোমিটাৰ আঁতৰৰ মাদৈকাটাত ৰাজধানী পাতিছিল। কিংবদন্তী অনুসৰি ৰজা ফেঙুৱৰ সৈতে আৰিমত্তৰ বন্ধুত্ব আছিল। ফেঙুৱাই আৰিমত্তৰ সৰু ৰাণীৰ প্ৰেমত পৰিছিল। শেহত আৰিমত্ত আৰু ফেঙুৱাৰ মাজত যুদ্ধ হৈছিল। সেই যুদ্ধত ফেঙুৱা নিহত হৈছিল। ভিডিঅ'টি চাই ভাল লাগিলে নিশ্চয়কৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব। থেংক ইউ।